বন্ধু-বান্ধৱীসকল আজি সন্ধিয়াৰ প্ৰথমতে গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ আগবঢ়াইছো ইয়াত লিখা আছে ডিসেম্বৰ ভিতৰত ৰাজ্যৰ পুনৰ 10,700 গৰাকী নতুন শিক্ষকক নিযুক্তি সংবাদমেলন মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডিসেম্বৰ ভিতৰত 10,799 গৰাকী শিক্ষক শিক্ষয়িত্ৰীক পুনৰ নিযুক্তি দিব বুলি শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে তার তলতে লিখা আছে রাজ্যত পুনৰ শিক্ষক নিযুক্তিৰ বাবে যুঁজা চলাইছে ৰাজ্যৰ শিক্ষা বিভাগে শনিবাৰে সংবাদমেল সম্বোধন কৰি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অহা ডিসেম্বৰ মাহৰ ভিতৰত ৰাজ্যত 10,799 গৰাকী নতুন শিক্ষক নিযুক্তি দিয়া হ'ব বুলি জানিবলৈ দিছে ইয়াত লিখা আছে যে শুকুৰবাৰে নিম্ন উচ্চ প্ৰাথমিক মাধ্যমিক আৰু হিন্দী শিক্ষক নিযুক্তিৰ বাবে বিজ্ঞাপন জাৰি কৰিছে ৰাজ্য শিক্ষা বিভাগে এই আটাইখিনি পদত অহা ডিচেম্বৰ 31 তাৰিখৰ ভিতৰত নিযুক্তি দিব ৰাজ্য চৰকাৰে ইয়াৰ লগতে পুনৰ সৰ্বশিক্ষা অভিযান অধীনত শীঘ্ৰে নতুনকৈ শিক্ষক নিযুক্তি বিজ্ঞাপনৰ জাৰি কৰিব আৰু সেই নিযুক্তি প্ৰক্ৰিয়া ফেব্ৰুৱাৰী মাহৰ ভিতৰত সম্পন্ন হ'ব কৰিব এইখিনি নিযুক্তি দিব পাৰিলে ৰাজ্য চৰকাৰে দিয়া হ'ব 50,000 চাকৰি আশ্বাস পূৰণ কৰিব পৰা জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দুৰ্গা পূজা জাকজমকৰ মাজেৰে পালন কৰা হয় কিন্তু এইবাৰ তেনে পৰিস্থিতি থাকিবনে এইবাৰ উদযাপন কৰিব পাৰিবনে দুৰ্গা পূজা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সংবাদ মাধ্যমৰ আগত কি কয় অক্টোবৰ পৰিস্থিতি অধিক অৱনতি ঘটাৰ আশংকা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ শাৰদীয় দুৰ্গা পূজালৈ মাত্ৰ কেইটামান দিন পিছে এইবাৰ আগৰ দৰে উদযাপন কৰিব পৰা হ'বনে দুৰ্গা পূজা শনিবাৰে হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল সম্বোধন কৰি এই সন্দৰ্ভত কৰিলে বিশেষ মন্তব্য ৰাজ্য নিতৌ বৃদ্ধি পাইছে কৰোণাৰ আক্ৰান্ত সংখ্যা লোকৰ ৰাজ্যত এই পৰ্যন্ত কোভিড মৃত্যু হ'ল 430 গৰাকী আগষ্ট মাহত 68,000 লোক আক্ৰান্ত হৈছিল কৰোণাত কিন্তু আগষ্ট মাহতকৈ ছেপ্টেম্বৰ মাহত কৰোণাৰ আক্ৰান্তৰ সংখ্যা ভয়ংকৰ গতিত বাঢ়িছে ছেপ্টেম্বৰ মাহত এই পৰ্যন্ত 29,000 লোকৰ দেহত ধৰা পৰিল কৰোণাৰ অৱস্থিতি গতিকে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ শাৰদীয় দুৰ্গা পূজা ৰাজহুৱাকৈ অনুষ্ঠিত কৰাৰ পৰা বিৰত থাকিবলৈ আহ্বান জনালে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই পূজাৰ প্ৰসাদ সকলোকে ঘৰতে খোৱাৰ ব্যৱস্থা কৰিবলৈ আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে মন্ত্ৰীগৰাকীয়ে কয় যে মণ্ডপৰ বিপৰীতে ঘৰতে দিয়ক পূজাৰ মাৰ পূজা অনাথ্য ভয়ংকৰ পৰিস্থিতি হ'ব কাৰণ ছেপ্টেম্বৰ মাহত কোভিড বিপৰীতে যুঁজিব পৰাকৈ কোনোমতে অব্যৱস্থা কৰা হৈছে অক্টোবৰ পৰিৱেশ সৈতে যুঁজিবলৈ চিন্তা চৰ্চা চলি আছে কিন্তু পূজাৰ সময়ত যদি হঠাৎ ভয়ংকৰ হাৰত বৃদ্ধি হয় তেন্তে ৰাজ্যখনত জটিল হৈ পৰিব গুৰুত্বপূৰ্ণ খবৰ হৈছে জুবিন গাৰ্গৰ পিতৃ আক্ৰান্ত হৈছে কৰোণাত আৰু তাৰ লগতে কোন আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত ৰাজ্যত কমানে প্ৰকোপ 138,000 লোকে বৃদ্ধি কৰোণাৰ সংখ্যা শেহতীয়াকৈ জুবিন গাৰ্গৰ পিতৃ কপিল বৰঠাকুৰ আক্ৰান্ত হৈছে কৰোণাত ইফালে গৰিমা গাৰ্গৰ পিতৃ আক্ৰান্ত হৈছে কোভিড-19ত কোভিড-19 চিনাক্ত হোৱাৰ পাছত তেওঁলোকক IIT গুৱাহাটী কোভিড কেয়াৰ চেণ্টাৰলৈ নিয়া হৈছে বুলি জানিব পৰা গৈছে সকলোৰে প্ৰিয় আৰু অসমৰ বিপদৰ সময়ত অসমৰ লগত থকা এজন অভিনেতা যি হৈছে অক্ষয় কুমাৰ তেওঁৰ এটা বিষয় আকৌ চৰ্চাত আহি পৰিছে ইয়াত লিখা আছে যে প্ৰতিদিনে গোমূত্ৰ সেৱন কৰে অভিনেতা অক্ষয় কুমাৰে বলিউডৰ জনপ্ৰিয় অভিনেতা অক্ষয় কুমাৰে প্ৰতিদিনে সেৱন কৰে গোমূত্ৰ ঔষধি সম্পন্ন আয়ুৰ্বেদিক দৰৱ হিচাপে গোমূত্ৰ বহু ৰোগী প্ৰতিকাৰৰ ব্যৱহৃত কৰা হৈ আহিছে বেলবটম নামৰ এখন ছবি শ্বুটিঙৰ বাবে বৰ্তমান স্কটলেণ্ডত থকা অক্ষয় কুমাৰে শেহতীয়াকৈ ডিস্কভাৰী চেনেলত সম্প্ৰচাৰিত হোৱা এক অনুষ্ঠানত অংশ লৈছিল গোমূত্ৰ সেৱন কৰাৰ কথা কোৱাৰ পাছতে এতিয়া অক্ষয় কুমাৰৰ ফেন ক্লাবৰ মাজত চৰ্চাত হৈ পৰিছে আজি সন্ধিয়াৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ ওলাই আহিছে অসম আৰক্ষীৰ ফালৰ পৰা ধন নাই পেট্ৰল পাম্পত অসম আৰক্ষীৰ 12 কোটি টকা ধাৰ ইয়াত লিখা আছে ব্যাপক অৰ্থত সংকট অসম আৰক্ষীৰ ইন্ধন ক্ৰয়ৰ বাবে পুঁজিৰ পৰিণাতনি হৈছে অসম আৰক্ষীৰ শেহতীয়াকৈ প্ৰাপ্ত খবৰ অনুসৰি অসম আৰক্ষীৰ বাহনত সমূহ ভৰোৱা তেলৰ বাবদ পেট্ৰল পাম্পসমূহ দিবলৈ আছে প্ৰায় 12 কোটি টকা অৰ্থ সংকটৰ বাবে ইতিমধ্যে VIPৰ লগত যোৱা এস্কৰ্টৰ বহু বাহন চলা নাই অৰ্থ সংকটৰ বাবে ইতিমধ্যে অসম আৰক্ষী সঞ্চালক প্ৰধানে অৱগত কৰিছে ৰাজ্যৰ মুখ্য সচিবক ইতিমধ্যে এই সন্দৰ্ভত পেট্ৰল পাম্পসমূহৰ কৰ্তৃপক্ষৰ সৈতে আলোচনা বিফল হৈছে উল্লেখযোগ্য যে যি সময়ত চৰকাৰে কোটি কোটি টকাৰ আঁচনি ঘোষণা কৰিছে তেনে সময়ত এনে তথ্যই বাৰুকৈ খেল ঠেকত পেলাব চৰকাৰখনক চৰকাৰৰ ফালৰ পৰা এটা ডাঙৰ খবৰ ওলাই আহিছে অসমলৈ 631.58 কোটি টকাৰ মুকলি কেন্দ্ৰীয় চৰকাৰৰ অসমসহ 14খন ৰাজ্যলৈ কেন্দ্ৰীয় চৰকাৰে ৰাজহঘাটী অনুদান 6,195 কোটি টকা মুকলি কৰি দিছে ইয়াৰ ভিতৰত অসমলৈ 631.58 কোটি টকা মুকলি কৰা হৈছে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে টুইটাৰযোগে 14 ৰাজ্যলৈ ৰাজহ অনুদানৰ 6,195 কোটি টকা মুকলি কৰাৰ ঘোষণা কৰিছে
কেন্দ্রীয় মন্ত্রী গৰাকীয়ে কয় যে করোনা সংক্রমণত এই ধনখিনি রাজ্যসমূহে অতিরিক্ত সম্পদ হিসাবে লাভ কৰিছে। পঞ্চদশ বিত্তীয় আয়োগৰ দ্বাৰা অনুমোদন ৰাজহঘাটৰ অনুমোদন 6,195 কোটি টকাৰ ভিতৰত অসমক মুকলি কৰি দিছে 6,131.58 কোটি টকা। অসমৰ উপলি মুকৰি কৰি দিয়া হৈছে ৰাজ্যকেইখনৰ নাম হৈছে অন্ধ্ৰপ্ৰদেশ, হিমাচল প্ৰদেশ, কেৰেলা, মণিপুৰ, মেঘালয়, মিজোৰাম, নাগালেণ্ড, পাঞ্জাব, ছিকিম, তামিলনাডু, ত্ৰিপুৰা, উত্তৰাখণ্ড আৰু পশ্চিমবংগ। তে বন্ধু বান্ধৱীসকল, আজিলৈ ইমানে এইকেইটা খবৰ তোমালোকক জনাবলৈ মই চেষ্টা কৰিলোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে। তোমালোকে যদি ভিডিঅ'টো ভাল পাইছা তেন্তে চেনেল প্লিজ ছাবস্ক্ৰাইব কৰিবা আৰু ভিডিঅ'টোত প্লিজ এটা লাইক কৰিবা। তে আজিলৈ ইমানেই।